আকৌ লগ পাম, বিদায় বুলি নকওঁ। ঘূৰ্ণীয়মান এই অস্থিৰ অশান্ত বিশ্ব, এই পৃথিৱীত ময়ো যে এক যাযাবৰ স্বপ্ন। যেতিয়ালৈ দেখি থাকিম তোমাৰ দুচকুত অপেক্ষা ৰোচা, যেতিয়ালৈ তোমাৰ হাঁহিবোৰ হৈ থাকিব বিশুদ্ধ উশাহ, বিদায় বুলি নকওঁ। কাইলৈ কি হ'ব যদিও বা নাজানো, তথাপিতো প্লেটফৰ্মত ৰৈ থকা তোমাক খিৰিকিৰে চুই চাই দীঘলীয়া উকিকো আওকাণ কৰি কম, আকৌ লগ পাম, আকৌ।